ধুনীয়া বইল গাহৰি, দেখিছে বইল গাহৰি, পিঁয়াজ আৰু আপোনাৰ ধুনীয়া জলকীয়া, আদা নহৰু, মিঠাতেল, কেঁচা মিঠাতেল তেনেকুৱা খানি কেনে দিছোঁ। ইয়াৰ একেবাৰে ফ্ৰেছ ফ্ৰেছ আমাৰ ট্ৰাইবেল ফুড মানে আপোনাৰ গাহৰি, কি কয় এইটো, বইল গাহৰি বইল কৰি আনিছোঁ ফ্ৰেছকৈ, একেবাৰে সুন্দৰ কৰি। এই বেছি লোৱা নাই, অলপমান লৈছোঁ প্লেটত, তেনেকুৱাকৈ মই বইল কৰিছোঁ, বইল কৰি আপোনালোকক দেখুৱাইছোঁ, তেনেকৈ আপোনালোকে বইল কৰি খাব পাৰে গাইছ। বন্ধুসকল, ইয়াত দেখিছে বন্ধুসকল, কেঁকুৰা চাটনি বনাম, যিহেতু ধুনীয়া আনিছোঁ বজাৰৰ পৰা, ধুনীয়া আদা নহৰু জলকীয়া তেনেকুৱা দি কেঁকুৰা চাটনি এটা বনাম, তামাম টেষ্টি হ'ব, খাই মজা লাগে। আপোনালোকে খাই পাইছে নাই কমেণ্টত জনাব। হেল্ল' বন্ধুসকল, আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল, আজি মই আপোনালোকক দেখুৱাম এই ওলকবি আনিছোঁ, বেগেনা আনিছোঁ, ইয়াত ধুনীয়া আনিছোঁ। এতিয়া মই গৈ আছোঁ চেপা চাব, চেপা চাম, মাছ আনিম, সৰু মাছে হওক ডাঙৰ মাছে যি পাই লৈ আনিম, আৰু আপোনালোকক আজি বনাই দেখুৱাই আছোঁ মই ইউটিউবত, আৰু আমি কি কি খাম সব দেখুৱাম, আপোনালোকে চাই থাকিব মোৰ ইউটিউব চেনেল গাইজ। বন্ধুসকল, আপোনালোকক দেখুৱাই আছোঁ, মই চেপা চাই আহিলোঁ আৰু মাছ দেখুৱাই আছোঁ, ইয়াৰ মাছ লৈ আনিছোঁ, চাব হা মই মাছ দেখুৱাম আপোনালোকক, ইয়াৰ মাছ মাছ মাছ। এতিয়া ফাইনেলি গাইছ, চেপা চাই আহিলোঁ, মই চেপা চাই আহিলোঁ, পথাৰত গৈছিলোঁ, চেপা চালোঁ, এয়া সৰু সৰু চেং চানা, গৰৈ মাছ চানা আৰু ইয়াৰ শলৰ শল চানা, এটা শল মাছ পোৱালি এটা পোৱা গৈছে, চেপাত লাগিছে। এতিয়া দেখিছে কেঁকুৰা পালোঁ 4 পিচ আৰু তেনেকুৱাকৈ মাছ অলপ পালোঁ। বন্ধুসকলে ইয়াত দেখিছে মাছ, মাছখিনি পৰি আছে, বাচিলোঁ, বাচি কাটি কুটি ইয়াতে ভালদৰে ধুই লৈ ফ্ৰেছ কৰি এতিয়া আমি ভাজিম। এতিয়া ফাইনেলি গাইছ, আপোনালোকক দেখাব নোৱাৰিলোঁ, মানে দেখা নহ'ল, কিয়কি আগে পিছে তেনেকুৱা দেখুৱাই থাকোঁ আমি ট্ৰাইবেল মানুহ যিহেতু। ইয়াত এয়া কি দিছে জানে, এইটো দিছে ওলকবি আৰু ওলকবিৰ লগত গাহৰি মাংস, আজি ওলকবিৰ লগত গাহৰি মাংস, ওলকবিৰ লগত সৰু মাছ বনাইছে আমাৰ, আৰু এইটোৰ কাৰণে মই আপোনালোকক দেখুৱালোঁ, আমি যিহেতু ট্ৰাইবেল মানুহ খাই থাকোঁ তেনেকুৱা। বন্ধুসকল, ইয়াত দেখিছে বন্ধুসকল, কেঁকুৰা চাটনি বনাম, যিহেতু ধুনীয়া আনিছোঁ বজাৰৰ পৰা, ধুনীয়া আদা নহৰু জলকীয়া তেনেকুৱা দি কেঁকুৰা চাটনি এটা বনাম, তামাম টেষ্টি হ'ব, খাই মজা লাগে। আপোনালোকে খাই পাইছে নাই কমেণ্টত জনাব, এনেকুৱা চাটনি বনাই এয়া মই জ্বলাই দিছোঁ। আৰু লগতে আমি এতিয়া মানে অলৰেডি গাহৰি মাংসটো আপোনালোকক দেখুৱালোঁ, গাহৰি মাংসটো হৈ গ'ল। বন্ধুসকল, ইয়াত দেখিছে মই অলপ চাফা চুফা কৰি কিনে এতিয়া চাটনিটো বটি দিম, মানে খুন্দিনাত খুন্দি দিম বা মিক্সিত দি দিম, এনেকুৱাকৈ চাফা কৰি ল'ম, মানে এইখিনি বস্তুখিনি ইৰাই লৈছোঁ, মানে ওপৰৰ যিটো চকলা মানে বাকলি এইখিনি ইৰাই দিছোঁ। আৰু ইয়াত দেখিছে একেবাৰে গৰম যিটো, আৰু আমাৰ ভাত এতিয়া সাজি আছে আৰু ভাত খাব হৈছে আমাৰ টাইম, সেইকাৰণে আমি ৰেডি কৰি আছোঁ। এয়া বন্ধুসকল আপোনালোকে দেখিছে, এয়া ওলকবিৰ লগত সৰু মাছ, চেং মাছ, গৰে মাছ, মানে পথাৰত পোৱা জংঘলীয়া মাছ, আমাৰ ট্ৰাইবেল মানুহৰ খাদ্য, যিটো চেপাত লাগিছিলে মই ফ্ৰেছ ফ্ৰেছ আনি কিনে বনাইছোঁ এতিয়া ওলকবিৰ লগত, এয়া ধুনীয়া পাত্তা দি দিছোঁ, এতিয়া হৈ গৈছে আমাৰ ৰেডি, এতিয়া আমি ভাত খাব বহিম, আপোনালোকে চাই থাকিব। আৰু ইয়াৰ বন্ধুসকল আপোনালোকে দেখিছে, এয়া কেঁকুৰা দি দিলোঁ, ধনিয়া দি দিলোঁ, আদা নহৰু জলকীয়া তেনেকুৱা চাটনি বনাই দিছোঁ মই অলপ, আমি থুলমূলকৈ অলপ অলপ বনাই দিছোঁ, যিহেতু নিমখ চিমখ দি দিলোঁ, তেনেকুৱাকৈ আমি ট্ৰাইবেল মানুহৰ খাদ্য, এয়া অলপ মিঠাতেল দি দিছোঁ, এয়া চাটনি, কেঁকুৰা চাটনি আপোনালোকক দেখুৱাই দিছোঁ হা। এয়া আছে গাহৰি মাংস, এয়া বেঙেনা ফ্ৰাই, এয়া বুট ফ্ৰাই, এয়া ওলকবিৰ লগত সৰু মাছ, এয়া আমাৰ দুপৰীয়াৰ ডিছ, ট্ৰাইবেল খানা গাইছ। এয়া দেখিছে গাহৰি মাংস, ভাত, ঠিক আছে, এয়া বন্ধুসকল একদম গৰম গৰম ওলকবিৰ লগত চেং মাছ, শল মাছ, গৰৈ মাছ, আমাৰ পথাৰৰ একেবাৰে জাষ্ট তুলি লৈ আনিছোঁ অলপ আগতে, গৰম গৰম বনাইছোঁ, আপোনালোকক দেখুৱাইছোঁ ট্ৰাইবেল খানা। আৰু ইয়াৰ লগত আছে গাহৰি মাংস, দেখিছে আপোনালোকে গাহৰি, ওলকবিৰ লগত গাহৰি, এয়া গাহৰি ভাত, এতিয়া আমি খাম, আপোনালোকক সব জনাই আছোঁ, আৰু কেঁকুৰা চাটনি ল'ব বাকী আছে, গতিকে আমি আপোনালোকক দেখুৱাই আছোঁ খাই কেনে কোনটো কি কেনেকুৱা হৈছে। আৰু ইয়াৰ লগত আছে বেঙেনা ফ্ৰাই, বুট ফ্ৰাই আছে, ঠিক আছে গাইছ, চাই থাকিব হা। মজা স্মেল এটা আহিছে বন্ধুসকল, স্মেল এটা বঢ়িয়া স্মেল এটা আহিছে, ওলকবিৰ লগত মাছ যিটো ধুনীয়া দি দিছে, একেবাৰে বঢ়িয়া বঢ়িয়া স্মেল এটা ওলাইছে, গৰম গৰম একেবাৰে ধোঁৱা ওলাই আছে। নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল, আৰু এয়া দেখিছে আপোনালোকে গাহৰি মাংস লৈছোঁ, ওলকবিৰ লগত গাহৰি মাংস, ওলকবিৰ লগত সৰু মাছ, পথাৰৰ মাছ, জুতি লগাই খাম এতিয়া দুপৰীয়াৰ খানা, কেঁকুৰা চাটনি আছে, আৰু এয়া কেঁচা জলকীয়া, গাহৰি মাংস পিচ খাই চাব লাগে, গাহৰি ওলকবিৰ লগত গাহৰি খাব আপোনালোকে বঢ়িয়া লাগে। আমি ট্ৰাইবেল মানুহ যে গাহৰিটো আমি আলুৰ লগতো খাওঁ, ওলকবিৰ লগত খাওঁ, বঢ়িয়া।
বৈতালী মাছ খুবই রেয়ার হয়ে গেছে, মানে আজকাল পাবর নাই, একেবারে পালেও বহুত দাম বাজারত, 100 টাকা 200 টাকা লোক হয়, বহু রেয়ার, আগে এভেলেবল আসলে এটা মানে মানে দেখি না পাই বাজারত বৈতালী মাছ। আজি লক্ষ্মী পূজা যায়, আজি 11 তারিখ, সরি 12 তারিখ, আজি 12 তারিখ অক্টোবরের 12 তারিখ কাতি বিহু আহি আছে, অহা মঙ্গলবারে কাতি বিহু, তারপর দেওয়ালি আহি আছে, আপনার মই দেখাই দিম ট্রাইবেল খানা আমি যেনেকে খাওঁ। আপনার চ্যানেলটো যদি ভাল লাগিছে তেনেহ'লে সাবস্ক্রাইব কৰি দিব। বন্ধুসকল, বেশি দীঘলীয়া ভিডিও নকরো আর, আজির কারণে মই এখানে খাই লো, আপনার নতুন একটা ভিডিও আনিম, আজি মোর খানা বড়িয়া আছে, আপনার পাছত নতুন একটা ভিডিও অহা কালি লৈ কিমান ভাল ভিডিও আনিব চেষ্টা করিম, আজিলৈ এখানে এটা সামরণি মারিছো, বাই বাই।